হ্যালো ভিউয়ার্স, আজি আমি ওলাই আহিছোঁ আমাৰ জিৰমান কিছুমান ফ্ৰেণ্ডৰ লগত গেট টুগেডাৰ পাৰ্টি কৰিবৰ কাৰণে। একচুৱেলি কি হ'ল, মই নাজানাকৈ হাজবেণ্ডে আগতীয়াকৈ তেওঁলোকক য়েছ কৰি দিলে। কিন্তু দুৰ্ভাগ্যবশতঃ আজি থৈছে, মইতো খানা খাব নোৱাৰোঁ। সেইকাৰণে হাতত জুচৰ গ্লাছ এটা ল'লোঁ আৰু ভাবিলোঁ চবেই দেখোন ইমান ধুনীয়া ধুনীয়া খানা অৰ্ডাৰ কৰিছে, এই ফটোবিলাকে মই মোবাইলত কেপচাৰ কৰি লওঁ আৰু যেতিয়া মোৰ ৰূপ লাগিব তেতিয়া মই এবাৰ এবাৰ ফটোখন চাই দিম। নে কি কয়? খানাবিলাক দেখি কেনেকুৱা লাগিছে? লোভ লাগিল নে বাৰু?